फ्रेंड्स नमस्कार स्वागत मोर यूट्यूब चेनेल फ्रेंड्स एटु सब एटा पार्सल आहिसे नतुन के आजि तो 287 আছে এটু দাম আপনা এটু সব ফ্লিপকার্ট পা লো আছে তো আহ ভিডিও টু আনবক্সিং কো তো আনবক্সিং নট ভিতর কি আছে চাও খুলি মেলি তো ভিডিও তো শেষ লগে চাই থাকক বহুত আঠা আছে দেখুন তো ফ্রেন্ডস কেসি এখন আনিছো কেসি খন দি কাটি চাও ফ্রেন্ডস এইটো বস্তুটো চাওক ইয়াত আহিছে বা বেলেগ কভাৰত আহিছে দেখুন তো ফ্রেন্ডস ফ্লিপকার্টে বহুত মৰমতে আৰু এটা বস্তু বেছিকৈ দি দিছে দেখুন এইটো চাওক তো ফ্রেন্ডস এইটো কি বস্তু গম পালেনে শুনা এইটো ৰবই হয় এইটো ইৰেজাৰ মানে এইটো কেনেকুৱা হাইলাইট কৰিবৰ কাৰণে এটা ৰব ব্যৱহাৰ কৰা হয় তো মই এইটো এটাকে খুলিছোঁ এইটো এনেকৈ খুলিব পাৰি খুলি চাওক ৰব ৰবটো এইটো চাওক এইটো ৰবটো তো ফ্রেন্ডস এটো ভালকে চাব লাগিব এটো কি হয়েছে অলপ অসুবিধা পাইছো দেখুন কলমটো লকটো রখা নাই ফ্রেন্ডস বা যিয়ে হোক এটো চাওক ইয়াত এখন কেচি আহিছে তো এটোতো ন এপটোত নাছিলে এডভাৰ্টাইজটোত আৰু এইটো এটো কি বুলি কয় চাৰ্কল পেঞ্চিল হয় এটো আগতেও আপোনালোক দেখাইছোঁ চাৰ্কল পেঞ্চিলটো কেমলিনৰ এইটো চাৰ্কল পেঞ্চিল আছে তো ইয়াতে দেখাই দিছোঁ বহুত ডাঠ হয় মানে কালাৰ তো এই ৰবৰটো মানে বাহাদুৰি কেনেকুৱা ফ্ৰেণ্ডছ বাহাদুৰিটো চাওক এইটো এই এনেকৈ মুচিব পাৰি মানে ফ্ৰেণ্ডছ তো এই বস্তুটো ওলাই অহা নাই এইটো চাব লাগিব ভালকৈ লকটো অঁ এতিয়া আহিছে ফ্ৰেণ্ডছ এইটো এইটো চাওক এইটো ৰবটো তো আপুনি কিবা হাইলাইট মানে আঁকিলে এই ৰবটো দি মুচিব পৰা যায় এনেকৈ আৰু এটা আছে মনো জিৰ' বুলি কয় এইটো বহুত দাম এইটো আৰু মিহি হয় ৰবটো মানে আৰু মিহি হয় তো এইটো আপোনাৰ দাম 500 মান পৰিব তো এইটো দামটো বেছি নহয় চাগে এইটো 50 টকা আছিলে মই চাইছিলোঁ বেলেগ জেগাত অনলাইনত নহয় মানে দাম কাটি দিছে ফ্ৰেণ্ডচ ইয়াত চাওক চব দাম কাটি দিছে কিন্তু এইকেইটা বস্তু আপুনি দোকানৰ পৰা কিনিবলৈ গ'লে বেছি নহয় খুব কম দাম এইকেইটা আপোনাৰ 100 টকামান মিনিমাম 100 টকা এটা খৰচ হ'ব কমতো আহি যাব পাৰে কিন্তু দাম কাটি কাটি দিছে ফ্ৰেণ্ডছ তো অনলাইনৰ পৰা বস্তু ল'লে দেখিছে কিমান আমি বেছি পইচা দি বস্তু লওঁ আৰু নল'লে উপায় নাই কাৰণ আঁতৰ বস্তু এইবিলাক বস্তু আপোনাৰ লোকেল দোকানত নানে আৰু আনিব দিলেও কয় যে আপুনিহে কিনিব বেলেগ এইটো নিকিনে কাৰণ আমাৰ ইয়াত তেনেকুৱা এডভান্স আৰ্ট শিকিবৰ কাৰণে ল'ৰা ছোৱালীবিলাক তেনেকুৱা শিকোৱা মানুহ নাই আৰু শিকাও নাই কোনো ল'ৰা ছোৱালীয়ে হয়তো সেইটো কাৰণে লোৱা নাই আৰু কোনো ল'ৰা ছোৱালীয়ে তো ফ্ৰেণ্ডছ ভিডিঅ'বিলাক যদি চায়
ভাল লাগিছে লাইক কৰিব সাবস্ক্রাইব কৰিব আৰু এইবিলাক বস্তু আনি দেখাইছোঁ কিয় নতুন উঠি অহা প্ৰজন্মৰ যোনবিলাক ল'ৰা ছোৱালী সিহঁতে যেনে এই বস্তুবিলাক চিনি পায় সিহঁতে আৰ্টবিলাক কৰোঁতে ধৰি লওক বস্তুবিলাক বুজি পায় কোনটো বস্তু ক'ত ব্যৱহাৰ কৰিব লাগে যিবিলাক বস্তু আমি সৰুতে পোৱা নাছিলোঁ এতিয়া পাইছোঁ। তো আপোনালোকে যদি ভিডিঅ'বিলাক চাই লাইক সাবস্ক্রাইব আৰু শ্বেয়াৰ কৰে তেতিয়াহ'লে মানে পিছলৈ পিছৰ প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে এইবিলাক বস্তু চিনি পাব বা শিকিব পাৰিব। তো ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব লাইক কৰিব ফ্ৰেণ্ডছ।